নমস্কার সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি ব্লগটো বনাম অসমীয়াত হিন্দীত নবনাও মোৰ লগত আছে ইফালে আছে মৃন্ময় আৰু ইফালে আছে জ্যোতিৰ্ময় বাহ কি ৰাইমিং মৃন্ময় জ্যোতিৰ্ময় আৰু পোনপ্ৰথমে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা আমি আজি ওলাইছো ফুৰিবলৈ মৃন্ময় নতুন গাড়ী কিয়া সনেট সানৰূফ আছে সানৰূফ শ্বট দেখাম আপোনালোকক এটা বলক মানে আহি পাইছোঁ এই লোকেশ্যন অলপ লেট হ'ল এতিয়া বলক আপোনালোকক লোকেশ্যন দেখাই আছো আপোনালোকে চালে ড্ৰোন শ্বট ৰব ৰ'দ উৰিছে এইটো লগাই দিওঁ অঁ দামী গাড়ীয়ে মজা এনেকৈ লগাই দিব পাৰি ৰ'দ আহিলে তো আপোনালোকে চালে ড্ৰোন শ্বট এতিয়া আমি অলপ আগফালে যাওঁ আৰু অলপ ফুৰি আহোঁ আৰু কমেণ্ট কৰি জনাব ভিডিঅ' কেনে লাগিছে চলো ভিডিঅ'টো চালে ভিডিঅ'টো বেছি লম্বা কৰা নাই কাৰণ বেছি দূৰ যোৱাই নহ'ল ওচৰে পাঁজৰে ঘূৰিলোঁ যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব আৰু এইফালে আমাৰ জ্যোতিৰ্ময় আছে জ্যোতিৰ্ময় ৰিচেণ্টলি টাৱাং ৰাইড মাৰি আহিছে কাৰ লগত গৈছে নকওঁ বাৰু তো আকৌ লগ পাম বাই বাই